এতিয়া সাগৈ বজাৰৰ মাছ কেৰাহিত উঠিছে। পুৱা পছন্দৰ মাছটো কিনি বা দৰাই আনিছেই নহয় জানো। দিনজোৰা প্ৰস্তুতিৰে চলা উৰুকাৰ ভোজৰ প্ৰায় অন্তিম অংশত উপনীত হোৱাৰ সময় এয়া। 500,000-1200 দি কিনি অনা মাছে মঙহে ৰাইজে ভোগ কৰিব উৰুকাৰ ভোজ। কিন্তু সৌভাগ্যবানসকলে মাছ মঙহ কিনিব লগা হোৱা নাই। 2-3 দিন আগৰে পৰাই ডাঙৰ মাছ উপহাৰ স্বৰূপে লাভ কৰিছে সৌভাগ্যবানসকলে। তেনে সৌভাগ্যবানৰ অন্যতম মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। উৰুকা উপলক্ষে ভালেকেইটা ডাঙৰ মাছ উপহাৰ পালে মুখ্যমন্ত্ৰীয়ে। মন্ত্ৰী অতুল বৰা, প্ৰাক্তন বিধায়ক গুৰুজ্যোতি দাসকে ধৰি আন কেইবাজনো ব্যক্তি, মৎস্য ব্যৱসায়ীয়ে মাছ উপহাৰ স্বৰূপে আগবঢ়ায় মুখ্যমন্ত্ৰীগৰাকীক। মুখ্যমন্ত্ৰীয়ে মাছ উপহাৰ পাইছে, একাংশৰ চিন্তা বাঢ়িছে বোলে ইমানবোৰ মাছ থৈছে ক'ত, কৰিব কি। ইয়াৰ উপৰি মুখ্যমন্ত্ৰীৰ ঘৰলৈ পিঠা পনাৰ উপহাৰো আহিছে। মুঠতে হিমন্ত বিশ্ব শৰ্মাৰ বিহু ভোগালী। অতুল বৰে মুখ্যমন্ত্ৰীক প্ৰকাণ্ড মাছ উপহাৰ দিছে যেতিয়া নিজৰ ঘৰত আৰু এটা বিয়াগম নথকাকৈ আছেনে? মন্ত্ৰী পৰিমল শুক্লবৈদ্যয়ো ডাঙৰ মাছ এটা দাঙি ধৰিছে। আঙুৰলতা ডেকাৰ কথাই সুকীয়া, নিজে ধৰি থৈছে মাছ। মুঠতে কোনো কোনৰ বিহু বাৰুকৈয়ে ভোগালে। ব্যুৰো ৰিপৰ্ট, বাৰ্তা।